listening to our favorite songs. When I saw you in that dress, তুমি মোরে যে কত জনমরে মোর এই আছিলে মোৰ মেখলা চাদৰৰ পুৰা কালেকশ্যন মানে দাবী থাকিব নেকি সবৰ পৰা উজ্জ্বল লাগিব লাগে তো পাপাই এইটো মানে পছন্দ কৰিছিল এইটো মানে খুবেই হেভি চেট দেই মৰ্নিং গুড মৰ্নিং চ' আজি আকৌ মই ৰেডি আছোঁ আপোনালোকৰ কাৰণে নতুন এটা ভিডিঅ' লৈ আৰু আজি মই আপোনালোকক দেখাম মোৰ নতুন পুৰা মেখেলা চাদৰৰ পুৰা গডৰেজ ভৰ্তি মেখেলা চাদৰৰ কিমান মেখেলা চাদৰ আছে মোৰ লগত মোৰ বিয়া পোৱা মোৰ হাজবেণ্ডৰ দিয়া মই মাৰ ঘৰৰ পৰা পোৱা চব আপোনালোক দেখি পেলাই গম পাব কি কিমান কালেকশ্যন আছে যে আৰু মেখেলা ইজ দ্য বিউটি অফ অসমীয়া বোৱাৰী আৰু হয় এতিয়া আপোনালোক অলপ দেৰি ৰখি যাওক মই গা চা ধুই আহি আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ এতিয়া মই অলপ দেৰি এতিয়া মই গা চা ধুই পুৰা একদম আহি গ'লোঁ এতিয়া আৰু আপোনালোকক দেখাব লাগে মোৰ মেখেলাযোৰৰ কালেকশ্যনবোৰ আৰু আজি আপোনালোকক আৰু এটা কথা কৈ আছোঁ দিছ ইজ আৱাৰ ছেকেণ্ড চেনেল ফাৰ্ষ্ট চেনেলটো হ'ল অসমৰ ৰিপুন তাতেও গৈ পেলাই মৰম দিব আৰু ইয়াতেতো মৰম দিবই দিছ ইজ পূজা ৰিপুন চেনেল চ' আজি চব ৰাজটো খুলি দিম খুল যা চিমচি মই পুৰা ভিআপি চিপে ওলাই লৈছোঁ আৰু ইয়াতে আছে মোৰ বিয়া চব মেখেলা চাদৰবিলাক আৰু মায়ে দিয়া শাহু মায়ে দিয়া ৱাইফ হাজবেণ্ডে ৱাইফ ন ৱাইফটো ময়ে হয় হাজবেণ্ডে দিয়া और कोई और भी लोग दिए सारा सब इसी में আপোনালোকৰ এটা এটাকে দেখাওঁ কেতিয়াবা মই হিন্দী ওলাই যায় কিয় হয়তো মই পাঞ্জাবী না অসমীয়া বোৱাৰী হয় বাট পাঞ্জাবী হয় বাট এই চব কথা পিছত চব কম আপোনালোকৰ চব ৰাজৰ কথা এতিয়া মই মেখেলা আপোনালোকক দেখাওঁ পাটৰ কাপোৰটো দেখামেই এইটো বেলেগ চাইড হয় ফাৰ্ষ্ট মোৰ বেলেগ যিটো মেখেলা চাদৰ আছে সেইটো বেলেগ দেখাওঁ দেখাই আছোঁ আপোনালোকক এটা এটাকে বহুত আছে দেই এইযোৰ চাওক ইমান ধুনীয়া ন এইটো মিক্স পাট বুলি কয় মিক্স পাটৰ পুৰা মেখেলা চাদৰ চব ধুনীয়া লাগিছে ন আপোনালোক চবে আগতে কৈছোঁ দেই কমেণ্ট কৰিব কোনযোৰ আপোনালোকক বেছি ভাল লাগিছে এইযোৰ চাওক AC কটনৰ ধুনীয়া লাগিছে ন চাদৰযোৰ মোৰ খুবেই প্ৰিয় গৰম দিনত পিন্ধিলে ইমান আৰাম লাগে কি কওঁ আৰু আপোনালোকক এইযোৰতো মোৰ ফেভৰেট হয় একদম মানে মেখেলা চাদৰ চাওকচোন কিমান ধুনীয়া পুৰা গামোচা ষ্টাইলত আৰু এইটো ইমান ইজিলি পিন্ধিব পাৰি না আমি নামঘৰ চামঘৰ গ'লে এইটো পিন্ধি যাওঁ একদম মানে সেৱা চেৱাও দিলে কিবা পূজা হ'লেও এইটো পিন্ধোঁ মই সদায় তো সেইটো বহুত পিন্ধিছোঁ তো সেইকাৰণে তেনেকুৱা প্ৰেছ কৰা নাই সেইকাৰণে এনেকুৱা হৈ গ'ল আৰু বাট ভাল লাগিছে না আপোনালোকক চাওকচোন আৰু এইযোৰ চাওক এইটো মানে ইমান ধুনীয়া ফেঞ্চি মেখেলা চাদৰটো মানে চাদৰটো চাওক আপোনালোকক খুলি দেখাই আছোঁ কিন্তু এইটো সঁচাকৈ বৰ ধুনীয়া হয় মই কোনো মেখেলা চাদৰ ইমান নাম নাজানো আপোনালোক গম পালে মোক কমেণ্ট কৰিব দেই চ' ভাল লাগিছে ন কেইযোৰ মানে মোৰ মেখেলা চাদৰ বোৱা মেখেলা চাদৰযোৰ আছে চাওকচোন ইমান ধুনীয়া মই অফিচ গ'লে সেইটো পিন্ধি যাওঁ এইটো চাওক অৰেঞ্জ আৰু গ্ৰীণ কালাৰত আছে ইমান ধুনীয়া লাগিছে ন এইযোৰ চাওক চাদৰ পুৰা বোৱা মেখেলা চাদৰ এইটো কণ্ট্ৰাষ্ট পুৰা মেখেলা চাদৰ বোৱাৰ হয় এইটো চাদৰটো অৰেঞ্জ কালাৰ আৰু মেখেলাটো ডিপ গ্ৰীণ কালাৰত কেনেকুৱা লাগিছে এটা চিম্পল মেখেলা চাদৰ হয় চিম্পল বোৱাৰে হয় পুৰা পাৰ্চাৰত এইটো মতি চতি লগোৱা একদম হোৱাইট কালাৰৰ মেখেলাটো চাওকচোন পুৰা বেলেগ মেখেলা চাদৰৰ পুৰা তলৰটো পুৰা নাগালেণ্ডৰ ড্ৰেছ টাইপ না এইটো ধুনীয়া হয় এইটোৰ পুৰা টপ পিন্ধি ল'লে পুৰা তেনেকুৱা হৈ যাব সেইটো এটা বোৱা মেখেলা চাদৰ গ্ৰীণ কালাৰ এইটো অলপ প্ৰেছ নহয় আপোনালোক নক'ব এইটো পিন্ধিছিলোঁৱে জাষ্ট সেইকাৰণে অলপ প্ৰেছ নাই সেইকাৰণে দেখাই দিছোঁ মোৰ শাহু মাৰ আছিলে মোক শাহু মায়ে দিছে এইটো বহুত পুৰাণা হয় দেই এইটো এতিয়াৰ নহয় বহুত পুৰাণা মই নাম চাম নাজানো বাট ইমান ধুনীয়া মই পিন্ধিছিলোঁ একবাৰ বাট সেইকাৰণে মই ধুনীয়াকৈ থৈ দিছোঁ আকৌ আমি পিন্ধিব আৰু এইটো হয় চাওক মেখেলা বোৱাৰে হয় ধুনীয়া লাগিছে না গ্ৰীণ কালাৰ মোৰ বেছি গ্ৰীণ কালাৰে হয় ডাৰ্ক গ্ৰীণ হোৱাইট গ্ৰীণ ডিপ গ্ৰীণ চব বাহিৰৰ কেইটা হৈ গ'ল এতিয়া পাটৰ মেখেলা চাদৰযোৰ যিমান আছে মই চব আপোনালোকক দেখাওঁ ওলাই আছোঁ এটা এটাকৈ পূৰা পেকেট কৰি থৈছোঁ বিয়াৰ হয় না বিয়াৰ বস্তুকেইটা বহুত ভালকৈ থ'ব লাগে কিন্তু মোৰ এটা সৰু ছোৱালীও আছে না মাইনা গুণগুণৰ কাৰণেও থ'ব লাগিব না
মাৰো কিছুমান মেখেলা চাদৰ মোৰ লগতে আছে পাটৰ মানে তো সেইকেইটাও দেখাই দিওঁ আপোনালোকক এইযোৰ মোৰ শাওমাৰ হয় বিয়াৰ হয় একচুৱেলি বিয়াৰ বস্তু মই এতিয়াও না ধুনীয়াকৈ থৈছে মোক দিছে পিন্ধিবৰ কাৰণে পাটৰ হয় সেইটো টাইমৰ পাট চাওকচোন কিমান ধুনীয়া আছে এতিয়াও ছেইম হৈ আছে তো এইটো মায়ে দিছে মোক পিন্ধিবৰ কাৰণে কিমান ধুনীয়া লাগি আছে এইটো মেখেলা চাদৰটো চৰি মোৰ কেতিয়াবা কেতিয়াবা এনেকৈ মিছ মেচ হৈ যায় আৰু এইটো মেখেলাটো ইমান ধুনীয়া ন বলিয়া ৰঙা বগা দুগালেৰে দুচকুন বিজুলি কাষত এইটো খুবেই প্ৰিয় দেই মোৰ মেখেলা চাদৰটো এইটো মোৰ জোৰৰ হয় জোৰৰ মেখেলা চাদৰ এইটো ব্লাউজটো মই আগতে ব্লাউজটো দেখাওঁতে এইটো বৰ ডিজাইন কৰি বনাইছিলোঁ এইটো চাওক এতিয়া আপোনালোকক ফুল্লি মেখেলাটো দেখাওঁ এইটো চাওক এইটো দেখালে মানে মোৰ মানে এই চব দিনৰ মানে পুৰা বস্তুটো মনত আহি যায় চাদৰটো ইয়াতে বেলেগ ইয়াতেও ডিজাইন আছিলে এইটো বেলেগ বেলেগ আৰু পুৰা ডিজাইন আছিলে আজি মই আপোনালোকক এইটো মেখেলা চাদৰৰ লগত এটা মোৰ পুৰা কি কয় बहुत मोमेंट जुड़ा हुआ है ना लाइफ का तो एक बार गई पे ये मोमेंट तो साई आहोग दियो तुम्हारे दुसकुरे पाहिते साइलुआ दुसकु तोरे হয় সব আৰু এটা কথা ইয়াতে মোৰ আৰু মাৰ মানে সব লগতে আছে পাটৰ আমি মানে মিলাই মিলাই পিনি লওঁ আৰু যেটো মাৰ যেটো কালাৰটো আমি নিকি মই নিকিনো আৰু মোৰ যেটো মায়ে নিকিনে কিন্তু আমি খালি ব্লাউজটোৱে মিলাব লাগে আমি এটাই পিন্ধো আৰু দুটা চাও দিস ইজ মাই মানে ফেভাৰিট এইটো মাৰ কাৰণে আমি লৈছিলোঁ বিয়াতে মা ৰিসেপশ্যনত পিন্ধিছিলে এইটো আৰু এইটো পিন্ধি মই মহামায়া মন্দিৰত গৈছিলোঁ ৰাতি বেছি ধুনীয়া লাগে এইটো ৰাতি মানে জিলিকি যায় মানে ইমান ধুনীয়া লাগে এইটো পিছফালে ডিজাইনটো এই গোটেইকেইটা মেখেলা চাদৰ ন মানে মোৰ হাজবেণ্ডৰ ফালে পৰা আহিছিলে মোৰ সাইডতো সব শাড়ीয়ে कलेक्शन एक बैग শাড়ी হয় क्योंकि पंजाबी है तो उन लोग तो मेखला नहीं आता है उनको देना तो बट मोर हाजबेंडर साइडर পৰা তো সব মেখেলা চাদৰে আহিছে আৰু এইটো চাওক এইটোৰ লগত এটা ষ্টৰী আছে আপোনালোকক কৈ আছো আৰু আপোনাৰ চাই লওক এইটো কেনেকা মেখেলা চাদৰটো এইটো চাওক পুৰা চাদৰটো তেনেকা পিছফালে এইটো আঁচলটো এইটো মেখেলা চাদৰ মই কেদাৰনাথত পিন্ধি গৈছিলোঁ যেতিয়া মই গুণগুণ মোৰ ইয়াতে আছিলে টামিত 6 মাহ প্ৰেগনেন্সিত মই কেদাৰনাথ ভিজিট কৰিছিলোঁ কেদাৰনাথ দৰ্শন কৰাৰ দিনত মই মেখেলা চাদৰ পিন্ধিয়ে দৰ্শন কৰিছিলোঁ কিন্তু মোৰ আশা আছিলে যেতিয়া মই যাওঁ আমাৰ অসমীয়াৰ কিবা এটা কালচাৰ তাতে মানে পিন্ধিলে মানে এটা লাগিব কি মই নাই সচ में पूरा मन से शादी के बाद गई थी ना तो অসমীয়া এটা বুৱাৰী যেতিয়া বিয়াৰ পিছত ইমান ডাঙৰ জায়গাতে চা গৈছে তো ফুল্লি আমাৰ কালচাৰৰ লগত মিক্স হৈ প্লে যাব লাগে আৰু তো वहां पे आप एक এটা শর্ট সাইড हर लिया तमस मेरा नमो नमो जी शंकरा भोलेनाथ शंकरा जय त्रिलोकनाथ शंभुए शिवाय शंकरा नमो नमो जी शंकरा भोलेनाथ शंकरा रुद्रदेव है এই দুটা ৰৈ গ'ল এই দুটা মোৰ পুৰা বিয়াৰ দিনৰ কথা মনত পৰি যায় দে এইটো দেখাই আছো আগত তাৰ পিছত এইটো তো পিছৰ কথা এইটো দেখাও আগত তোৰ কথা কিয় কৈছো এইটোৰ লগত মানে কি কওঁ এইটো মানে জিন্দগী ভৰৰ কাৰণে মেমৰিজ হয় নিপিন্ধুৱে মানে এই দুটা মানে পুৰা সমালি ৰাখো মই একদম এইটো একদিনে পিন্ধিছো যেদিন মোৰ ৰিসেপশ্যন হৈছিলে সেইদিনে মোৰ মানে পেটিকোট সেটিকোট একদম থৈ দিছো আৰু পিন্ধাই নাই হাজবেণ্ডৰ দেউতা মানে মোৰ দেউতা বুলি কওঁ আৰু দেউতাই পছন্দ কৰিছিলে মোৰ ৰিসেপশ্যনৰ এইটো আমি কৈছিলোঁ ইমান পাপা ইমান হেভি তো পাপাই কৈছিলে নহয় ৰিসেপশ্যনৰ সব ইমান জিলিকি পিন্ধি আহিব মোৰ বোৱাৰী কি মানে দাবী থাকিব নেকি সবৰ পৰা উজ্জ্বল লাগিব লাগে তো পাপাই এইটো মানে পছন্দ কৰিছিলে এইটো মানে খুবেই হেভি সেট দেই ৰিসেপশ্যনৰ সেটৰ লগত যেটো ব্লাউজ বনাইছিলোঁ এইটো সিম্পলে বনাইছিলোঁ মই বেছি হেভি দিয়া নাই তলত কিবা এটা লেছ দিছিলোঁ আৰু পিছফালে এনেকা আৰু আগফালে তো সিম্পল
আপোনাক কমেণ্ট কৰে না ব্লাউজটো দেখাই দিয়ক, সেইকাৰণে মই আগতে দেখাই দিছোঁ আৰু মই কেনেকুৱা লাগি আছিলোঁ একবাৰ গৈ পেলাই চাই হওক। সেইটোৰ লগতো ৰিচেপশ্যনত যে ডান্স কৰিছিলোঁ না আৰু চাই जागने के फिर हंसी रात हो न हो शायद फिर इस जन्म में मुलाकात न हो dancing in the dark with you between my arms we're barefoot on the grass listening to our favorite songs when I saw you in that dress looking so beautiful I don't deserve this darling you look perfect tonight এইটো হয় মোৰ মেইনছ ছেটযোৰ আৰু বিয়াৰ একদম পুৰা। সেইদিন মই কন্যা ৰূপত কেনেকৈ লাগি আছিল আগত ফাৰ্ষ্ট চাইক তেতিয়া মই খুলি আছোঁ আৰু তুমি মোৰে যে কত জনমৰে মোৰ আপোন যে তুমি আৰু একচুৱেলি মইতো পাঞ্জাবী হয়, বিয়াটো মোৰ পাঞ্জাবী নিয়মতে হৈছিলে, বাট মই গাঁৱত যেতিয়া আমাৰ গাঁৱত ফুলি ৰিচেপশ্যন হৈছিলে আৰু যেতিয়া মই ঘৰৰ পৰা ৰিটাৰ্ণ আহি আছিলোঁ তেতিয়া মানে এইটো পিন্ধিয়ে মানে ঘৰৰ পৰা আহিছোঁ আৰু এইটো মানে ইমান ধুনীয়া ছেট হয়, পিন্ধিব কেতিয়া পিন্ধিম এনেকুৱা লাগি যায় আৰু এইটো চালে মনে আজি পাখি এই আছিলে মোৰ মেখেলা চাদৰৰ পুৰা কালেকশ্যনযোৰ আৰু আহি আছে। বিয়াৰ অনলি 1 বছৰে হ'ল আৰু বাট এতিয়াতো লাহেকৈ আৰু বাঢ়ি থাকিব, তেতিয়া মই বেছি গম পাম। এতিয়া হাজবেণ্ডৰ পৰা লোৱা বাকী আছে আৰু তেতিয়া লোৱা ষ্টাৰ্ট হ'ব আৰু তো আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰিব, লাইক কৰিব আৰু ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু কিবা থাকিলে কমেণ্ট কৰিব, মই ৰিপ্লাই কৰিম দিম আপোনালোকক। আৰু মোৰ নতুন চেনেল হয় সেইকাৰণে প্লিজ ডু শ্বেয়াৰ লাইক এণ্ড কমেণ্ট।